Ay, lo único que vos. ¡Ay, última! আজি ব্লগটো এইখিনিৰ পৰা আৰম্ভ কৰিছো কেন্দিক গা ধোৱা পা মানে আমাৰ বাইদেউ গা ধুইছে কি লগাইছো কি লাগিছে একো নাই লগা নাই লগা মোক লগাই দিলে Wow! Beautiful! I hold him up. I can't tell like this. I don't know. Can you just see the তো বন্ধুসকল আমাৰ কেন্দিক গা ধুৱাই দিং যিহেতু ভিতৰতে শুই থাকে এই পূৰা গা ধুৱাই দিছোঁ ইয়াক কপি আছে লাহেকে ই কেন্দি ইয়াক কোনোবাই কাটি দিলে ই ইয়াৰ তলত দেখাই দিছোঁ এইডোখৰ চাওকচোন এইডোখৰ কোনোবাই কাটি পঠিয়াই দিলে ইয়াক যিহেতু ৰাস্তা পিনে ওলাই যায় আৰু ৰাস্তা পিনে যোৱা মানুহবোৰ ভুকি থাকে তাৰমানে এই ঘৰ ৰাস্তাতে পদূলিতে ৰখি কিনে মানে ভুকি থাকে ঘৰ আমাৰ ঘৰ পদূলিত সোমাব নেকি বুলি এই কোনোবা ৰাতিপুৱা সময়ত ওলাই গৈছিলে কাটি পঠিয়াই দিলে এইটো গাছ এটা সোপা দিয়া চবাই দিয়া পিটিব লাগে কয় এইটো পিট ক তো বন্ধুসকল এতিয়া দুপৰীয়া আহাৰটো আমি কি খাইছোঁ চাওকচোন এইপিনে দেখিবলৈ পাইছে পানী ঢলা ভাত পিঁয়াজ এইপিনে আমাৰ বাইদেউ খাই আছে এইপিনে গোটেই চাই লাগি আছে আপুনি তো এতিয়া আনি লওঁ ধুনীয়াকৈ কি কৰে কি ভাত গাইজ এতিয়া ফাইনেলি পানী দিয়া ভাত খাই হৈ গ'ল এইপিনে খাই ল'লো এইপিনে মোক খাবই নিদিলে আৰু এইখিনি নাই যোৱা যে এইখিনি এতিয়ালৈকে নাই যোৱা এইখিনি কেলৈ নাই যোৱা এতিয়ালৈকে এইখিনি এতিয়ালৈকে নাই যোৱা যে খুচি ল তই নিজে খুচি ল ন তই খুচি ল নিজে খুচি ল হ খুচি ল খুচি ল হিচন পাবি নিজে খুচি ল আয়া কি কৰে বিহু গিফ্ট বিহু গিফ্ট গাইজ বিহু গিফ্ট দেখ পিন্ধিল বাই বাই টাটা গুড বাই গয়া গাইজ এতিয়া হাগা পেং এটা কৰিম তো হাগা পেংটোৰ কাৰণে মই এই পকা অমিতা মানে পৰি আছিলে তো সেইটো ল'ম আৰু এতিয়া মই মানে হাগিছে বুলি কৈ কিনে গতিকে চাই থাকক ভিডিঅ'টো দেখুৱাবি হাগিল নুনি কিয় বল লাগিলে হাগিল নুনি লাগিলে কিবা এটা পাইছো কি গোটা গোটা কি কৰে
হাগুনি এটা আছিলে খতম আজি ভিডিওটো ইমানতে সামৰি মেলি দিছোঁ। যদিহে ভিডিওটো চাই ভাল লাগিলে এটা লাইক কৰি দিব, চেনেলটো নতুনকৈ আছে ছাবস্ক্রাইব কৰি দিব, কেনেকুৱা লাগিলে কমেণ্ট এটা কৰিবলৈ নেপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু শ্বেয়াৰ এটা কৰি দিব বন্ধুবৰ্গৰ লগত যদি ভিডিঅ'টো চাই ভাল লাগিলে। তো আজি ভিডিঅ'টো ইমানতে সামৰি মেলি দিছোঁ। টিল দেন, টাটা, বাই বাই, বি কেয়াৰফুল, ভালকৈ থাকক, হাঁহি থাকক, সুখত থাকক, আনকো হাঁহুৱাবলৈ চেষ্টা কৰক আৰু ফালি থাকক। বাই বাই।